কৃত্ৰিম বানৰ কবলত পৰিছে ডবকাৰ বহুতো অঞ্চল। ডবকাৰ মিকিৰপাৰা, উদমাৰী, কৰৈগুৰি আদি গাঁৱৰ হাজাৰ হাজাৰ কৃষিভূমি কৃত্ৰিম বানে বুৰাই পেলাইছে। আমি আপোনালোকক দৃশ্য দেখুৱাইছো সমান্তৰালকৈ, যাৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষক ৰাইজে। চৰকাৰী মাটি বেদখল কৰি পানী আবদ্ধ কৰি ৰখাৰ বাবেই এনে কৃত্ৰিম বানৰ সৃষ্টি হৈছে বুলি অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। শীঘ্ৰেই পানী নিষ্কাশনৰ দাবী জনাইছে কৃষকসকলে। ডবকাৰ পৰা হাওৰাঘাটলৈ যোৱা মেইন ৰোড, যিটো সেই মেইন ৰোডত এটা কালপাত আছে, সেই কালপাটৰ পানীখিনি আমাৰ পশ্চিম জাৰুণী, কৰৈগুৰি, মিকিৰপাৰা, পূব জাৰুণী, উদমাৰী আদি পানী, চব পানী এই কালপাটেদি ওলাই যায়। গতিকে সেই কালপাটটো এঘৰ মানুহে বন্ধ কৰি ৰাখি দিছে। আমাৰ ইয়াত কালপাটৰ যোৱা যিটো গোবাট আছে ৰাস্তা যোৱা, এই পানীৰ নালা, পানী যোৱা নালা যিটো, সেই নালাটোৰ মুখত ঘৰ বাৰী বনাই এই ৰাস্তাটো আমাৰ পানী যোৱা বন্ধ কৰি দিছে, যাৰ কাৰণে আমাৰ ইয়াত হাজাৰ হাজাৰ বিঘা মাটি আৰু খেতি চব পানীৰ তলত আছে। আনকি স্কুল মছজিদ এইবিলাকো পানীৰ তলত সোমাই আছে। গতিকে আমাৰ ৰাইজৰ সুবিধা হ'ল এইটো, এই পানী যোৱা ৰাস্তাটো যদি আমাৰ মোকলাই দিয়ে আমাৰ কোনো অসুবিধা নাই।